হেল্ল' গাইজ ৱেলকাম টু মাই চেনেল কৃষ্ণা শৰ্মাৰ ইউটিউব ব্লগ আজি মই মৰ্ণিং ব্ৰেকফাষ্টত ৰাজমা ৰান্ধিম ত' এইখিনি ৰাতিতেই তিয়াই থৈ দিয়া ৰাজমাহ হয় তো ভাবিলোঁ আপোনালোকৰ লগতো এই ৰেচিপিটো শ্বেয়াৰ কৰোঁ যিহেতু মই একদম চিম্পুল বনাব গৈ আছোঁ ত' যদি ভাল পায় তেতিয়াহ'লে লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কৰি দিব ৰাজমা তৰকাৰীখনত আলু দুটামান কাটি দিছোঁ যিহেতু অলপমান গ্ৰেভি কৰিম তো এয়া নিমখ দি দিলোঁ আৰু পৰিমাণ অনুযায়ী পানী দি দিলোঁ এতিয়া কুকাৰত দুই তিনিটা চিটি অহালৈকে আমি বইল হ'বলৈ দিম খাবলৈ মই দুখনমান পুৰি বনাম তো এইফেনে ময়দা আছিলে তো ময়দাখিনি মই মুখি লৈছোঁ আজি মই নিজেই কেমেৰাটো লৈ এইফেনে শ্বুট কৰি আছোঁ এইটো হাতেদি ময়দা মঠি আছোঁ আৰু আনখন হাতেদি কেমেৰা ধৰি আছোঁ যিহেতু বেটা শুই উঠা নাই সি থাকিলে মোৰ বহুত কেমেৰাটো ধৰাত সহায় হয় ত' যিহেতু মোৰ ৰাতিপুৱা ডিউটিও আছে সেয়েহে মই ব্ৰেকফাষ্টখিনি সোনকালে ৰেডি কৰি ল'ব লাগিব এনেদৰে মই ৰিফাইণ্ড অকণমান দি নিমখ দি এইখিনি মঠি এতিয়া ঢাকি থৈ দিম তয়া ঢাকনিৰে ঢাকি থৈ দিলোঁ আনপেনে কুকাৰত হুইচেল আহিব হৈছে এয়া হুইচেল আহিলে দুই তিনিটা হুইছেল অহাৰ পিছতে আমি গেছটো অফ কৰি দিম তো চম্ভাৰ দিবলৈ মই মছলাখিনি ৰেডি কৰি লৈছোঁ এইফালে পিঁয়াজ কাটি লৈছোঁ আদা নহৰু খুন্দি লৈছোঁ বিলাহী দুটা কাটি লৈছোঁ জিৰা আৰু ৰেড চিলি সকলো মছলা ৰেডি কৰি লৈছোঁ কমপ্লিট বইল হৈ গ'ল ৰাজমাহখিনি তো এতিয়া মই গেছটো অফ কৰি দিম এনে কেৰাহী বহাই দিছোঁ তেল গৰম হৈছে পিঁয়াজ দি দিলোঁ এতিয়া অকণমান লাৰি দিম তো পিঁয়াজখিনি আৰু বিলাহী আদা নহৰু যিখিনি আছিলে সেইবোৰ আমি সকলোবোৰ ভাজি ল'ম বিলাহীটো মিক্সিত মৰা নাই তো এইখিনি গলি যোৱাৰ পিছতহে এতিয়া মই এইপিনে বইল হোৱা এই তৰকাৰীখনৰ পানীখিনি নিদি অকল তৰকাৰীখিনি আৰু আলুখিনি দি দিছোঁ এইখিনি মছলাৰ সৈতে ভাজি ল'ম তো অকণমান অলপ সময় কাৰণে ভাজি লোৱাৰ পিছত মই পানীটো নি দিম তো এয়া লাৰি দিছোঁ একদম ধুনীয়াকৈ সিজি গৈছে অলপ সময় লাৰি থকাৰ পিছত এতিয়া পানী দি দিছোকে শুই উঠিছে আৰু ত' মই এতিয়া পুৰিৰ কাৰণে কেৰাহী পিনে বহাই দিম ত মই বেলিয়ে লৈছোঁ ইতিমধ্যে তো কেৰাহী বহাই দিয়াৰ পিছত তেল গৰম হওঁতে অলপ সময় লাগিব তো এইপিনে চব্জি উতলিছেই চাওক আলুখিনি মই ভাঙি দিছোঁ বেছি মছলা পাতি দিয়া নাই একদম চিম্পল ডিছ বনাইছোঁ এয়া চাওক ধুনীয়াকৈ পুৰিকেইখন ফুলিছে সকলো নাই ফুলা কিন্তু অলপ চলপ কেইখনত ফুলিছে আৰু তো আমাৰ মৰ্ণিং ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল তো এতিয়া মই এনেকৈ চাৰ্ভ কৰি লৈছোঁ প্লেটত আৰু মোক নেদেখাও ত' যদি আজিৰ এই মোৰ মৰ্ণিং ব্ৰেকফাষ্টটো ভাল পাইছে তেতিয়াহ'লে লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কৰি দিব এনেদৰে ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'লেই হ'ল তো নেক্সট এটা ভিডিঅ'ত লগ পাম আপোনালোকক আৰু কমেণ্ট দিব আৰু এনেদৰে ভিডিঅ'বোৰ চাই থাকিব থেংক ইউ